হ্যালো বন্ধু বান্ধবী সকল, পুনৰবাৰ আপোনালোকক স্বাগতম জানাইছোঁ। আপোনালোকৰ কাৰণে এটা গুৰুত্বপূৰ্ণ ভিডিঅ' লৈ আহিছোঁ। আপোনালোকে চাব পাৰে আসাম ডাইৰেক্ট ৰিক্ৰুইটমেণ্ট এডমিট কাৰ্ড 2022ৰ 26,441টা পোষ্টৰ কাৰণে আপোনালোকৰ গ্ৰেড 4ৰ ইতিমধ্যে এডমিট কাৰ্ডখন মুকলি কৰি দিয়া হৈছে, ডাউনলোড কৰিছে। গতিকে আজি ক্লাছ 3 অৰ্থাৎ গ্ৰেড 3ৰ এডমিট কাৰ্ডটো কেনেকৈ ডাউনলোড কৰিব আৰু ক্লাছ 3 অৰ্থাৎ গ্ৰেড 3ৰ এডমিট কাৰ্ডটো মুকলি কৰি দিয়া হৈছে, যিটো আপোনাৰ ক্লাছ 3ৰ আপোনাৰ 13,141টা পোষ্টৰ কাৰণে এইটো মুকলি কৰি দিয়া হৈছে। আপুনি অতি সহজতে ডাউনলোড কৰিব পাৰিব। আপোনালোকে এইটো পেজত আহিলে আপোনালোকে চাব পাৰে ষ্টেট লেভেল ৰিকুৱাৰমেণ্ট কমিশ্যন ক্লাছ 3 পোষ্টৰ কাৰণে এডমিট কাৰ্ড লগিন এণ্ড ডাউনলোড এডমিট কাৰ্ড। আপুনি আগতে আপোনাৰ এপ্লিকেশ্যনটো লগিন কৰিব লাগিব আৰু এই লিংকটো মই ভিডিঅ'ৰ ডিছক্ৰিপশ্যনত দি দিম। আপুনি তাত ক্লিক কৰি ডাইৰেক্ট এইটো পেজত আহিব পাৰিব। এইটো পেজত অহাৰ পিছত আপুনি এপ্লিকেশ্যন নাম্বাৰটো ইয়াৰ পৰা আপুনি দি দিব। এপ্লিকেশ্যন নাম্বাৰটো দি আপোনাৰ যিটো এপ্লিকেশ্যনৰ সময়ত পাছৱৰ্ড বনাইছিল সেই পাছৱৰ্ডটো দি আপুনি লগিনত ক্লিক কৰি দিব। লগিনত ক্লিক কৰি দিয়াৰ পিছত আপোনাৰ এনেকৈ আপোনাৰ প্ৰফাইলটো আহি যাব, আপোনাৰ এপ্লিকেশ্যন ইনফৰ্মেশ্যনটো আহি যাব, এপ্লিকেশ্যন নাম্বাৰ নেম ফাদাৰ নেম আহি যাব আৰু ওপৰত আপুনি দেখা পাব মাই প্ৰফাইল ৰিপৰ্ট এণ্ড এডমিট কাৰ্ড। আপুনি এইটো এডমিট কাৰ্ডতে ক্লিক কৰি দিব। আপুনি যদি এডমিট কাৰ্ডত ক্লিক কৰি দিয়ে তেতিয়াহ'লে এনেকৈ আপোনাৰ এডমিট কাৰ্ডটো আহি যাব ষ্টেট লেভেল কমিশ্যন ক্লাছ 3ৰ পোষ্টৰ কাৰণে। ইয়াত আপোনাৰ এপ্লিকেশ্যন নাম্বাৰ দিয়া থাকিব, ৰোল নাম্বাৰ দিয়া থাকিব, তাৰপিছত আপোনাৰ কোনটো পোষ্টৰ কাৰণে আবেদন কৰিছিল পোষ্ট এপ্লাইটো দিয়া থাকিব, তাৰপিছত এক্সামিনেশ্যন চেণ্টাৰ আপুনি কোনটো চেণ্টাৰত এক্সাম পৰিছে, যেনে মোৰ হলি চাইল্ড হাই স্কুল বিজনীত, গতিকে আপোনালোকৰ ক'ত পৰিছে দিয়া থাকিব। এনেকৈ আপুনি আপোনাৰ এডমিট কাৰ্ডখন ডাউনলোড কৰিব পাৰে আৰু এইটো চাব পাৰে। ছানডে 28 তাৰিখত আপোনাৰ 28 তাৰিখত 10টাৰ পৰা 12টালৈকে এক্সাম হ'ব। যদি ভিডিঅ'টো ভাল লাগিছে আপোনাৰ বন্ধু বান্ধৱীলৈ শ্বেয়াৰ কৰি দিব, যাতে সকলোৱে এনেকৈ নিজৰ এডমিট কাৰ্ডটো ডাউনলোড কৰি ল'ব পাৰে আৰু এইটো 100 কুৱেশ্যন থাকিব, 150 মাৰ্কৰ এক্সাম হ'ব। থেংক ইউ।